এইখিনি মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ। সম্পূৰ্ণ সুৰক্ষিত হৈ আছে এনআৰচিৰ তথ্য, এই কথা স্পষ্ট কৰিলে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। কাৰিকৰী বিজুতিৰ বাবে নোহোৱা হৈছে তথ্য, দুই এদিনৰ ভিতৰতে পুনৰ ৱেবছাইটত উপলব্ধ হ'ব তথ্যসমূহ। এনআৰচিত নাম নোহোৱাসকল যিহেতু প্ৰথম অৱস্থাত নাম তেওঁলোকৰ ৱেবছাইটত নোপোৱাৰ বাবে শংকিত হৈ পৰিছিল আৰু বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিল, বহুলোকে সন্দেহ প্ৰকাশ কৰিছিল। অৱশেষত নাম সন্মুখলৈ অহাৰ কথা উল্লেখ কৰিছে, কাৰণ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে স্পষ্ট কৰিছে যে কিছু যান্ত্ৰিক বিজুতিৰ বাবেহে এনে হৈছে। সম্পূৰ্ণ সুৰক্ষিত হৈ আছে এনআৰচিৰ তথ্য, চিন্তা কৰিবলগীয়া একো নাই বুলি কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে সদৰি কৰিছে। কাৰিকৰী বিজুতিৰ বাবেই নোহোৱা হৈছিল তথ্যসমূহ, কিন্তু দুই এদিনৰ ভিতৰত পুনৰ ৱেবছাইটত উপলব্ধ হ'ব তথ্য, সেয়েহে শংকিত হোৱাৰ কাৰণ নাই বুলি কৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়।